नाबार्ड एक रीफाइनेसिंग एजेंसी है एक एपेक्स बैंक है जैसे कि आप उसका नाम भी देखेंगे तो नेशनल बैंक फॉर एग्रीकल्चर एंड रूरल डेवलपमेंट तो इसके जो मेजर एक्टिविटीज़ है वो रीफाइनेंसिंग एक्टिविटी यानी बैंक्स जो एग्रीकल्चर एंड रूरल एक्टिविटीज़ के लिए जो लेंडिंग करते हैं वो नाबार्ड से रीफाइनेंस लेंगे या हमारा आर के थ्रू स्टेट गवर्नमेंट जो है वो रूरल एरियाज में रूरल रोड्स ब्रिजेस मॉडल आंगनवाड़ी सेंटर्स मॉडल कॉलेजेस, ये सब आदि बनाती हैं। यहाँ पर हम नबार्ड की तरफ से हमारे एस एच जी मेम्बर्स के लिए कोनोवामारी के जो टेराकोटा पॉटरी एक्टिविटीज से जुड़े हुए लोगों के लिए हम टेराकोटा पॉटरी एक्टिविटी पे एक एल ई डी पी लाइवलीवुड एंटरप्राइज डेवलपमेंट प्रोग्राम हमने ऑर्गेनाइज किया हुआ है ये थर्टी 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 के तीन बैचेस में ट्रेनिंग चल रहा है ये अभी हमारा सेकंड बैच अभी चल रहा है सेकंड बैच का सातवां दिन चल रहा है इसके लिए हमारी एनजीओ जो है ग्राम उन्नयन संता की तरफ से हमने एस मेंबर्स और रूरल आर्टिजन को आइडेंटिफाई किए हुए हैं हमारे जो मास्टर ट्रेनर हैं ये हमारे धुबरी से आए हुए गोकुल पॉल जी हैं इनके थ्रू ये एक्टिविटीज़ का हम ट्रेनिंग दिलवा रहे हैं प्रोडक्ट के मार्केटिंग के लिए हम लोकल मार्केट से लोकल शॉपकीपर्स से हमारे जो एग्जीबिशन एंड मेला जो नबार्ड सपोर्ट करती है अदर एजेंसी सपोर्ट करती है उनके यहाँ पर हमारे प्रोडक्ट्स डिस्प्ले करके सेल करवाएंगे, मार्केटिंग करवाएंगे, साथ ही साथ हम जो ऑनलाइन पोर्टल्स है ई पोर्टल्स जो हम कहते हैं अमेजन का ये, उनके थ्रू भी इन प्रोडक्ट्स की क्वालिटी के बेसिस पे हम उन लोगों का टाइप आदि कराने के आगे चलकर प्रोविज़न रखे हुए हैं নমস্কাৰ মোৰ নাম মুকুদ ডেকা মই গ্ৰাম্য উন্নয়ন সন্থা আমাৰ নগাঁৱৰ যিটো অৰ্গেনাইজেশ্যন এন জি অ' মই তাৰ ছেক্ৰেটেৰী আৰু আমি নাবাৰ্ডৰ জৰিয়তে বিভিন্ন আমাৰ নগাঁও জিলাত আমি যথেষ্ট কাম কৰিছোঁ আমি এগ্ৰিকালচাৰ চেক্টৰত আমি যথেষ্ট কৰিছোঁ আৰু লগতে আমি যিবিলাক ক্লাষ্টাৰ ক্লাষ্টাৰ বেচিছত যিবিলাক আমাৰ ট্ৰেডিশ্যনেলি যিবিলাক আমি প্ৰডাক্ট হৈ থাকে সেইবিলাকক যাতে আমি আৰু ডেভলপ কৰিব পাৰোঁ আমি ট্ৰেইনিং দি পেলাই তেওঁলোকৰ মাৰ্কেটিংটো যাতে আমি আনি দিব পাৰোঁ সেইকাৰণে আমি ব্যৱস্থা ৰাখি নাবাৰ্ডৰ এইটো যিটো আমাৰ এল ই ডি পি ট্ৰেইনিং বুলি কয় ৰুৰেল লাইভল এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট প্ৰগ্ৰেম সেইটো আণ্ডাৰত আমি কনুৱামাৰীত আমি নব্বৈ গৰাকী আৰ্টিষ্টজনক আমি চিলেক্ট কৰিছিলোঁ যাতে পোন্ধৰ দিনত তেওঁলোকক আমি বেছিক কিবা কনচেপ্ট আমি নতুন যিবিলাক আমাৰ ডিজাইন সেই ডিজাইনবিলাক আমি শিকাব পাৰোঁ আৰু তাৰ কাৰণে আমি আমাৰ গকুল পাল আমি ধুবুৰীৰ পৰা আমি তেখেতক মাষ্টাৰ ট্ৰেইনাৰ হিচাপে লৈ আহিছোঁ যাতে এই পোন্ধৰ দিনকৈ প্ৰতিটো বেটছত আমি তেওঁলোকক নতুন কিছুমান প্ৰডাক্ট আমি দিব পাৰোঁ আৰু আমাৰ লক্ষ্য হ'ব এই আমাৰ দুখীয়া গাঁওখন যিবিলাক ট্ৰেডিশ্যনেলি তেওঁলোকে টেৰাকোটাৰ ওপৰত কাম কৰি আছে সেই টেৰাকোটাখিনিক যাতে আমি বিভিন্ন ডিজাইনত আমি নতুন ডিজাইন দি পেলাই আমি ডেভলপ কৰি মাৰ্কেটিংটো কৰিব পাৰোঁ আৰু লগতে আমি আমাৰ মনত এইটো আছে যে ইয়াৰ পিছত আমি যাতে তেওঁলোকক এটা অ' এফ পি অ' যিটো মানে ফাৰ্মাছ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন হয় সেইটোত যাতে আমি এই ক্লাষ্টাৰটো যদি আমি ল'ব পাৰোঁ তেতিয়াহ'লে তেওঁলোকে কি হ'ব আপোনাৰ কমন ছাৰ্ভিছ চেণ্টাৰৰ প্ৰভিজন আছে তাতে তাৰপিছত মাৰ্কেটিঙৰ প্ৰভিজন আছে আৰু বহুত নতুন নতুন ইকুইপমেণ্টৰ ব্যৱস্থা আছে যিবিলাকৰ দ্বাৰা তেওঁলোকে পিছলৈ আগৰ ট্ৰেডিশ্যনেলি যিবিলাক কৰি আছে সেইবিলাকো সলনি তেওঁলোকে যাতে নতুন ডিজাইনবিলাক ডেভলপ কৰিব পাৰে সেই ব্যৱস্থাটো আমাৰ ইয়াতে আছে গতিকে আমি ভাবিছোঁ এই ট্ৰেইনিঙৰ পিছত আমি সেইখিনি তেওঁলোকক আমি লৈ যাব পাৰিম এইটো আমি যোৱা মাহৰ আঠাইছ তাৰিখৰ পৰা আমি কৰিছিলোঁ আটাই আমি পোন্ধৰ দিনৰ এটা বেটচ গৈছে এতিয়া ছেকেণ্ড বেটচটো আমাৰ চলি আছে এইটো আঠদিন আমাৰ এতিয়া চলি আছে ত্ৰিছগৰাকীকৈ থাকিব আধিজান আৰু প্ৰতিটো বেটছত ত্ৰিছগৰাকীকৈ থাকিব প্ৰতিদিনে পোন্ধৰ দিনকৈ থাকিব ইয়াতে আমাৰ যিখিনি শিকি আছে সেয়াৰ উপৰিও বেংকৰ আমাৰ ইয়াতে ক্লাছ থাকিব তাৰপিছত ডি আই চি চিৰ পৰা আমি কেনেধৰণে তেওঁলোকে লিংকেজ কৰিব পাৰোঁ সেইখিনি ব্যৱস্থাও আমি ইয়াতে ৰাখিম আৰু লগতে এ এছ এল এমৰ যিহেতু ইয়াতে বহুতখিনি সদস্য আপোনাৰ এ এছ এল এমৰ লগত জড়িত এ এছ এল এমৰ পৰাও যাতে কিবা তেওঁলোকক আমি সুবিধা কৰি দিব পাৰোঁ নেকি যাতে লোনৰ ক্ষেত্ৰত সেইখিনি ব্যৱস্থাও আমি ইয়াতে ৰাখিম মোৰ নাম গকুল পাল মই এজ এ মাষ্টাৰ ট্ৰেইনাৰ হিচাপে আহিছোঁ একচুৱেলি মই একেলগে ট্ৰেডিশ্যনেল ফেমিলিৰ পৰা বিলং কৰোঁ যদিও তাৰ উপৰিও মোৰ এটা ডিগ্ৰী আছে যাতে ডিজাইন ডেভেলপিং আদি কৰি বিভিন্ন হেৰি ক্ষেত্ৰত এজ এ হেৰি হিচাপে যে এজ এ মিডিয়াম টেৰাকোটা সেইটো কেনেকৈ স্কালপচাৰেল ৱেত লৈ যাব পাৰোঁ সেইখিনি মানে দক্ষতাৰ কাৰণে মই এটা হেৰি লৈছিলোঁ ডিগ্ৰী লৈছিলোঁ মাষ্টাৰ ডিগ্ৰী তো তাৰপিছত মই এজন হেৰিয়াৰ আপোনাৰ ডি ডি চি হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট কমিশ্যনাৰ হেণ্ডিক্ৰাফ্টৰ ফালৰ পৰা মই এম্পেন ডিজাইনাৰ হয় মই বিভিন্ন ঠাই টাইমত বিভিন্ন হেৰিয়াত এনেকুৱা ক্ৰাফ্টৰ বিভিন্ন ক্ৰাফ্টৰ ওপৰত ডিজাইন ডেভেলপিং ৱৰ্কশ্বপবিলাকত পাৰ্টিচিপেট কৰোঁ তো এখেতে আমাৰ মুকুদাই এই আমাৰজন এন জি অ'ৰ হেৰি হয় তেখেতে মোক প্ৰথমতে হেৰি কৰি মাতিলে মাতি তেখেতে মোৰ হেৰিও ভিজিট কৰিছিলে কৰি তেখেতে ক'লে যে এনেকুৱা হয় হ'ব তো এখেতৰ একো মানে ইয়াত যোনটো হেৰি আছে মানে আমাৰ এই গাঁওখনৰ যোনটো কনুৱামাৰী গাঁওখনৰ যে হেৰিটো এই তেখেতে অলৰেডি পটাৰী কৰে অকল পটাৰ কৰি আছে পটাৰৰ কাম মানে টেকেলি চেকেলি এইবোৰ তো তাতে আহি তেখেতে ক'লে যে এইবোৰ কেনেকৈ ডেভলপ কৰা তেতিয়া মোৰ কাৰণে এটা চে চেলেঞ্জেবল কথা আহি গ'ল যে এই পটাৰৰ সলনি মানে পটাৰটো কৰি থাকিব তাৰ মাজত ডিজাইন দি সেই পটাৰৰ লগতে আৰু কিছুমান দৈনন্দিন জীৱনত মানে বৰ্তমান যোনটো কণ্টেম্পৰাৰী হেৰি বুলি ক'ম সেই ক্ষেত্ৰত কেনেকৈ ইউটিলাইজ কৰিব পাৰি বা মাৰ্কেট ভেল্যুটো বঢ়াব পাৰি সৰু বস্তুক এটাক যাতে যোনটো টেকেলি এটা দহ টকাত বিক্ৰী কৰিছে সেইটো কেনেকৈ এশ টকাত লৈ ল'ব পাৰি তেনেকুৱা এটা চিন্তা ভাৱনা দি এই ডিজাইন ডেভেলপিং কৰা হৈছে তাৰপিছত বাকী এখেতৰ ডিপাৰ্টমেণ্টৰ মানুহ আছে তেখেতে মাৰ্কেটিং চেক্টৰৰ বিভিন্ন ক্ষেত্ৰত কৰিব তো সেইবুলি মোৰো কাৰণে এইটো এটা চেলেঞ্জেবল হৈছে কেনেকৈ মই আগবাঢ়োঁ ত' মই টাইমে টাইমে বিভিন্ন ডিজাইন হেৰি কৰিছোঁ কিছুমান টাইপ ডিজাইন যোনটো আমাৰ আছাৰিকান্দি গাঁৱত হৈ আছে তাৰ অকণমান তাৰ লগত মিলাই আৰু অকণমান ডি ডিফাৰেণ্ট কৰি যাতে চিমিলাৰিটি নাথাকে নতুনত্ব এটা আহে অলৰেডি তাতে কৰি আছে তো ইয়াতে অলপ ডিফাৰেণ্ট ৱেট হ'ব তেতিয়াহ'লে ইয়াৰ ভেলুটো বাঢ়ি যাব ত' তো গতিকে তেতিয়া আৰু কম্পেৰিজিন নাহে যে আছাৰিকান্দি এইটো হয় ত' ইয়াতেও সেইটো হয় তো এইটোৰ ডি ৰেঞ্জ ৰেঞ্জ যোনটো বা তাৰ ৰেটটো কেনেকৈ মানে আপ ডাউন হৈ আছে তো সেইখিনি যেনে চেলেঞ্জেবল নাহে গতিকে সেইখিনিত মানে মই বেছিকৈ গুৰুত্ব দি আছোঁ বেছিকেলি ডিজাইন আৰু তেখেতক কেনেকৈ নিজা মানে হেৰিকৈ ল'ব পাৰে মানে সেই ডিজাইনখিনি যাতে অতি সোনকালে কেচ কৰি ল'ব পাৰে সেইখিনিতো গুৰুত্ব দিয়া আছে কেনেকৈ কোনটো ৱেত তেখেতে ইজিলি ল'ব পাৰিব সেই ৱে'খিনিও দেখুৱাই দিয়া হৈছে